Hello everyone, welcome back to the channel. A very good afternoon. Yes. So ajir class to amar again joakali ami junto series arambho korisilu aji amar lecture 2 hoy amar CTET and TET exam karone and ami aji pohim sobotke besi important topic amar syllabus that is growth and development. Yes, amar growth and development amar ei topic to amar children or khetrot কেনে ধৰণে গ্ৰোথ আৰু ডেভেলপমেন্ট দুটা ইম্পৰ্টেন্ট কনসেপ্ট আমি পঢ়িম যে গ্ৰোথ আৰু ডেভেলপমেন্টৰ মাজত পাৰ্থক্য কি হয় তেওঁলোকৰ মাজত কি ৰিলেশনশিপ এস্টাবলিশড হৈ আছে এন্ড আমি এজ আ টিচাৰ এজন শিক্ষক বা শিক্ষয়িত্ৰী হিচাপে গ্ৰোথ এন্ড ডেভেলপমেন্ট এই দুটা কনসেপ্ট আমি কিয় পঢ়িব লাগে আমি জনাটো কিয় দৰকাৰ তেওঁলোকৰ গ্ৰোথ কেনেকে হয় তেওঁলোকৰ ডেভেলপমেন্ট কেনেকে হয় কি বুজাইছে একচুয়ালি দুটা কনসেপ্ট কিয় আমি পঢ়াটো দৰকাৰী আমাৰ সিলেবাসত কিয় আছে একচুয়ালি আমি এই দুটা কনসেপ্ট আজি ভালকে বুজিব চেষ্টা কৰিম সেইকাৰণে আজি লৈ আহিছো আমাৰ CTET and TET Child Development and Pedagogy Growth and Development the most important topic. Okay, so let's begin with the class. So again, before I begin the class, moi kobo khujisur amar admissions are going on. Yes, apnaloke jodi hosake safol hobo bisarise CTET and TET so definitely apnaloke ahibo pare admissions lobo pare guteikhini details amar screen ot dia ase pisot recorded saute apnaloke rokhai pele guteikhini details abar sai lobo pare. Okay, so etia class to arambho korar agote prothomote moi apnalok eta kotha khudhu likhi anisu guti kothakhini je child think like a 20-year-old child 10 বছৰৰ এটা লৰা বা এগৰাকী ছোৱালীয়ে 20 বছৰীয়া এটা লৰা বা এজনী ছোৱালীৰ নিচিনা ভাবিব পাৰে জান দুটাৰ মাজত বহুত বেছি পাৰ্থক্য আছে দুজনৰ মাজতে বহুত বেছি থিংকিং কেপাসিটিৰ মাজত পাৰ্থক্য থাকিব তেওঁলোকৰ ৰিজনিং কেপাসিটিৰ ওপৰত পাৰ্থক্য থাকিব তেওঁলোকৰ গ্ৰোথ বেলেগ বেলেগ পাৰ্থক্য আছে yes তেওঁলোকৰ ডেভেলপমেন্টত বেলেগ বেলেগ পাৰ্থক্য আছে এতিয়া মই যে গ্ৰোথ আৰু ডেভেলপমেন্ট দুটা বেলেগ বেলেগ বাৰে বাৰে কৈ আছো সো লেটস আন্ডাৰস্ট্যান্ড যে গ্ৰোথ এন্ড ডেভেলপমেন্টৰ মাজত একচুয়ালি কি আমাৰ ৰিলেশনশিপ এস্টাবলিশ হৈ আছে ওকে সো তেওঁলোক 10 বছৰীয়া চাইল্ডটো হক বা 20 বছৰীয়া চাইল্ডটো হক দুটাৰ মাজত কি ডিফাৰেন্স আছে ডেফিনেটলি বহুত বেছি ডিফাৰেন্স আছে এটা why does one child learn quickly while another learns slowly আমাৰ ক্লাছৰুমত কোনোবাই যদি পটককে শিকি যায় আমি পঢ়োৱা কনসেপ্টস বিলাক কোনোবাই হয়তো অকমান দেৰি লাগে কিয় এই পাৰ্থক্যটো হৈছে আপুনি তো সেম কনসেপ্টে পঢ়ায় yes same classroomতে পঢ়াই আছে same কিতাপখনৰ পৰাই পঢ়াই আছে কিন্তু দুজনৰ মাজত thinking capacity বা grabbing যোনটো ability হয় সেই বস্তুটো কম বা বেছি আছে yes so দুজনৰ মাজত পাৰ্থক্য আছে and why do you think CTET and TET begin with child development and pedagogy কিয় আছে আমাৰ সিলেবাসত এই টপিকটো এটো কিন্তু বহুত গুৰুত্বপূৰ্ণ এটা প্ৰশ্ন yes so now let's begin with the topic today we'll answer all these questions to the most important topic of child development and pedagogy that is growth and development এতিয়া why growth and development in CTET but TET কিয় আছে এই সিলেবাসত কাৰণ কি CTET is based on child centered education joakali class to মই আপোনালোকক কৈছিলো যে child centered education এটাৰ ওপৰত আমাৰ গুটেই সিলেবাসটো আছে yes বা আমাৰ যেটো education যোনটো আমাৰ facility যোনটো আমি facilitate কৰিম as a teacher আমি কি হ'ব লাগিব child centric হ'ব লাগিব neither teacher centric yes a teacher teaches children not books তাৰমানে এজন শিক্ষকেহে children বা students সকলক শিকায় কিতাপখনে কিন্তু অকল নিশিকায় টিচাৰ জনে কেনেকে সেই কিতাপখন পঢ়াই পেলাই কেনেকে বুজাই দিব হেতুহে সবতকে কিন্তু আসল কথা এতিয়া আমি যদি ইফেক্টিভ টিচিং যদি আমি কৰিব বিচাৰো যদি হসাকে ভালকে তেওঁলোকক পঢ়াব বিচাৰিছো কেনে ধৰণে আমি পঢ়াব লাগিব তাৰ আগতে আমি কিছুমান বস্তু মন কৰিব লগিয়া কিছুমান বস্তু কিন্তু আমি বুজি পাব লাগিব যে how children grow বা how children learn তেওঁলোকে কেনেকে ভাবে কেনেকে চিন্তা কৰে কেনেকে তেওঁলোকৰ ব্যৱহাৰ বিলাক বেলেগ বেলেগ হয় কিয় হয় কি গুটেই বস্তুখিনি কিন্তু আমি একদম গুৰিৰ পৰা আমি বুজি পাব লাগিব and সেইকাৰণে একচুয়ালি আমাৰ সিলেবাসত এই টপিকটো আমাৰ দিয়া আছে yes therefore understanding growth and development helps teachers choose appropriate teaching methods যে এজন মানে এজন স্টুডেন্টে যদি বেলেগ ধৰণে ভাবিছে আন এজন স্টুডেন্টে কিন্তু বেলেগ ধৰণে ভাবে তেওঁলোকৰ থিংকিং কেপাসিটি বেলেগ বেলেগ হয় তেতিয়াহে আমি বেলেগ বেলেগ টিচিং মেথডলজিজ আমি ইউজ কৰিব পাৰিম বেলেগ বেলেগ কিছুমান মেথডস আমি ইউজ কৰি পেলাই আমি আমাৰ শিক্ষাটো আমি তেওঁলোকক দিব পাৰিম yes so সেই কাৰণে আমি জানাটো উচিত তেওঁলোকে কেনেকে গ্ৰোথ হৈছে তেওঁলোকৰ কেনেকে ডেভেলপমেন্ট হৈছে কেনেকে তেওঁলোকে চিন্তা কৰে কেনেকে তেওঁলোকে শিকিব yes
এতিয়া বাৰে বাৰে যেহেতু মই কৈ আছো যে গ্ৰোথ এণ্ড ডেভেলপমেণ্ট আৰু যেহেতু সবতকে বেছি ইম্পৰ্টেণ্ট কনচেপ্ট হয় আমাৰ সিলেবাছত সো লেটস আন্ডাৰস্ট্যান্ড মিনিং অফ গ্ৰোথ গ্ৰোথ মানে কি growth মানে হৈছে it refers to quantitative changes in the body quantitative changes মানে হল যিখিনি changes আমাৰ বডিত হয় সেইখিনি আমি জুখিব পাৰো it is measurable আমাৰ যদি হাইট বাঢ়িছে আমাৰ weight বাঢ়িছে এই গুটি বস্তুখিনি আমি জুখিব পাৰিছো yes so growth মানে হল যে আমাৰ কিছুমান বাঢ়িছে কমিছে যেনেকৈ আমাৰ হাইটত weightত সাইজত length বা আমাৰ কিছুমান physical dimensions yes so হেতুক আমি কি বুলি কওঁ growth বুলি কওঁ এতিয়া এক্সাম্পল দি আমি বুজিব চেষ্টা কৰো a child height increases from 100 cm to 120 cm height যেতিয়া ইনক্রিজ এটা হয় 100 cm পৰা ফৰ এক্সাম্পল কৈছো 120 cm লাগে সো হেতু আমি কি বুলি ধৰিছো আমি এটা গ্ৰোথ বুলি ধৰিছো গ্ৰোথ মানে হল যিখিনি আমি মেজার কৰিব পাৰো yes so this is growth because it can be measured yes এটো এটা আমাৰ সিম্পল বেসিক আমাৰ যোনটো কনসেপ্ট অফ growth হয় now let's understand যে গ্ৰোথৰ ভিতৰত কি কি characteristics আছে তাৰ ভিতৰত গ্ৰোথ আমি গম পালো যে গ্ৰোথটো আমি মেজার কৰিব পাৰো কিন্তু তাৰ ভিতৰত কি কি বস্তু আমি কনসেপ্ট বুজি পাব লাগিব যে গ্ৰোথ মানে হল যিবিলাক আমাৰ physical dimensions height weight size length যিখিনি আছে so physical in nature and quantitative change যে আমি মেজার কৰিছো কাৰ হাইট কম বেছি কাৰ weight কম বেছি yes প্ৰত্যেকটা চাইল্ডৰে বেলেগ বেলেগ প্ৰত্যেকটা শিশুৰে বেলেগ বেলেগ হাইট বেলেগ বেলেগ weight so তেওঁলোকৰ আমি হেতু মেজার কৰিব পাৰো so তেনেকৈ আমি তেওঁলোকৰ গ্ৰোথটো আমি মেজার কৰিম yes so it is measurable and limited up to a certain age কিবা এটা এজলৈকে হে কিন্তু এই গ্ৰোথটো আমি মেজার কৰিব পাৰো সেই তাৰ পিছত কিন্তু সেই এজটো পাৰ হোৱাৰ পিছত আৰু গ্ৰোথ নহয় yes এতিয়া আমাৰ গ্ৰোথ বুলি ক'লে কিছুমান আমাৰ এক্সটাৰ্নালি আমাৰ চেঞ্জ হয় এক্সটাৰ্নালি মানে বাহিৰৰ পৰা আমি দেখা পাও যে আমাৰ সেই চেঞ্জেস খিনি কেনে ধৰণে হৈছে সো কেনেকুৱা ধৰণৰ আমাৰ চেঞ্জেস আমি এক্সটাৰ্নালি দেখা পাও যে আমাৰ হাইট বাঢ়ি গৈছে আমাৰ weight বাঢ়ি গৈছে কেতিয়াবা বা কমি গৈছে yes increase in muscle size to আমি কেতিয়াবা বাঢ়া কমা আমাৰ হৈ থাকে সেইখিনিও কিন্তু আমি মেজার কৰিব পাৰো increase in brain size okay so এইখিনি বস্তু আমাৰ কি হয় গ্ৰোথৰ ভিতৰতে পৰি যায় যিখিনি আমাৰ physical dimensions বুলি কওঁ বা physical in nature বুলি কওঁ okay যিখিনি আমি মেজার কৰিব পাৰো আমি জুখি মাখি আমি চাব পাৰো next concept to hol মই কৈছিলো growth and development so এটা বুজু যে development মানে কি growth মানে হল আমি জুখিব পাৰিছো development মানে কি development মানে refers to qualitative changes that occur in an individual এখিনি হল qualitative changes quality কিছুমান চেঞ্জ হয় কাৰোবাৰ যদি কোৱালিটি বাঢ়ি গৈছে কাৰোবাৰ কোৱালিটি কমি গৈছে সো এটা কোৱালিটিজ বিলাক কেনেকুৱা ধৰণে চেঞ্জ হ'ব এটা শিশুৰ মাজত কোৱালিটি হল ইন্টেলিজেন্স বা তেওঁৰ থিংকিং কেপাসিটি তেওঁৰ চিন্তা ধাৰা কৰা সেই কেপাসিটিটো বা তেওঁৰ এই এবিলিটিটো তেওঁৰ ৰিজনিং এবিলিটিটো এটা যে আমাৰ এক্সাম বিলাকত যে আমাৰ এপ্টিটিউড পৰীক্ষা বিলাকত যে আমাৰ এপ্টিটিউড টেষ্ট হয় কিয় তাৰ মানে আপোনাৰ ৰিজনিং কেপাবিলিটি কিমান আপোনাৰ কেপাসিটি কিমান যে আপুনি কিমান ডকে চিন্তা কৰি এই ম্যাথছটো সলভ কৰিব পাৰে yes by a reasoning or question to apuni solve koribo pare so apunar he thinking capacity to apunar reasoning ability khini test loi ase etia emotions khiniu amar development or bhitorte pori jay jeneke eta boyohor pura amar emotions bilak ki hoy বেলেগ বেলেগ চেঞ্জ হ'ব ধৰে yes children বিলাকৰ মাজত এটা টিনেজ এজ যেতিয়া পাই যায় তেতিয়া তেওঁলোকৰ ইমোশনস খিনি বহুত বেছি ট্ৰিগাৰ ইমোশনস হয় yes so definitely various developmental changes তেওঁলোকৰ বডিত not only physically but also emotionally yes so কি ইমোশনাল চেঞ্জেস খিনি কিন্তু আমাৰ বয়সৰ লগে লগে যিখিনি বেলেগ বেলেগ ইমোশনস চেঞ্জেস আহি থাকে শিশু বিলাকৰ মাজত সেইখিনি কিন্তু আমাৰ কি হ'ব ডেভেলপমেন্টৰ ভিতৰত পৰি যাব নেক্সট ইজ আমাৰ সোশ্যাল বিহেভিয়াৰ তেওঁলোকে কেনে ধৰণে বিহেভ কৰিছে কোনোবাই যদি সোশ্যালি একদম সবৰে পৰা দূৰত থাকি ভাল পায় আইসোলেশনত থাকি ভাল পায় কোনোবাই হয়তো ভালকে খেলা ধুলা কৰি হাঁহি মাতি ভাল পায় yes so প্ৰত্যেকটা শিশু বেলেগ বেলেগ প্ৰত্যেকটা শিশুৰ মাজত আমাৰ ইউনিক কিছুমান আছে characteristics so মই যোৱাকালি ক্লাছত মই কৈছিলো যে every child is unique in my class in our class yes so মই কেনেকে তেওঁলোকক এটা মই কেনেকে তেওঁলোকক ভাবিম each and every studentক মই ওচৰত কেনেকে গৈ মই কেনেকে মেনেজ কৰিম সেই ক্লাছটো হেতুহে কিন্তু এজন ভাল শিক্ষক বা শিক্ষয়িত্ৰীৰ লক্ষণ so হে গুটেই বিলাক ইমপ্লিকেশনস আমি এইখিনি পঢ়াৰ পিছত প্ৰত্যেকটা কনসেপ্টৰ পিছত আমি শিকিবলৈ পাওঁ yes আৰু ল্যাঙ্গুৱেজও ডেফিনেটলি তেওঁলোকৰ বেলেগ বেলেগ হয় yes যেনেকৈ এটা শিশু যেতিয়া সৰুৰ পৰা ডাঙৰ হয় সেই জাৰ্নিটো তেওঁ প্ৰথমতে কিন্তু কথা ক'ব নিশিকে প্ৰথমতে কি কৰে চকুৰে চাই চাই তেওঁ শিকে
yes কোনে কেনেকে কি ব্যৱহাৰ কৰিছে দেন শুনি শুনি শিকে তাৰ মানে নিজৰ 5 নি সেন্সেছৰ প্ৰতেও ফিল কৰি কৰি লাহে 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 এটা সৰু বাচ্চা এটা ডাঙৰ হৈ যায় yes so সেই এবিলিটিজ খিনি কেনেকে হয় প্ৰথমতে কিন্তু আমি দেখি শুনিহে আমি শিকিব ধৰো yes so for example a child learns to solve problems independently this is development because it reflects improvement in abilities যদি কিবা এটা প্ৰবলেম এটা ম্যাথছৰ যদি কিবা এটা প্ৰবলেম এটা মই দিছো এতিয়া প্ৰবলেমটো কেনেকে সলভ কৰিব হেতু কিন্তু কেনেকে চিন্তা কৰিছে ডকে চিন্তা কৰি সেই প্ৰবলেমটো সলভ কৰিব সেইখিনি কিন্তু ডেভেলপমেন্টৰ আন্ডাৰতে থিংকিং এবিলিটিৰ ভিতৰত পৰি যায় yes so সেই গুটেই বস্তুখিনি হল আমাৰ ডেভেলপমেন্টৰ আন্ডাৰ যিখিনি আমি কওঁ কোৱালিটেটিভ চেঞ্জেস ইফালে গ্ৰোথক আমি কওঁ কোৱান্টিটেটিভ চেঞ্জেস যিখিনি মেজার কৰিব পাৰি so এইখিনি আছিল আমাৰ বেসিক্স অফ গ্ৰোথ এন্ড ডেভেলপমেন্ট এতিয়া আমি যাও যে ক্যাৰেক্টাৰিষ্টিক্স অফ ডেভেলপমেন্ট আমাৰ কি আছে ডেভেলপমেন্টৰ ক্যাৰেক্টাৰিষ্টিক্স কিনে এবাৰ চাই লওঁ যেনেকৈ আমি গ্ৰোথৰ চাইছিলো কোৱালিটেটিভ চেঞ্জ yes আৰু ডেভেলপমেন্টটো এটা আমাৰ কন্টিনিউয়াস প্ৰসেস আমি সৰুৰ পৰা ডাঙৰ হোৱালৈকে আমাৰ যোনটো জাৰ্নি এই জাৰ্নিটোত আমি দেখি শুনি শিকি দেন আমি নিজে কৰিব ধৰো yes so এটা কন্টিনিউয়াস প্ৰসেস ল্যাঙ্গুৱেজটো আমি ভাষা এটা কেনেকৈ প্ৰথমতে আমি চাও যে কেনেকৈ আচাৰ ব্যৱহাৰ কৰে yes কেনেকৈ কথাখিনি গঠন কৰিছে কেনেকৈ সেই ভাষাটো ক'ব লৈছে আমি শুনি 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 পিছত আমি নিজে ক'বলৈ চেষ্টা কৰোঁ দেন আমি নিজে পাৰগত হৈ যাও yes so সেই বস্তুটো আমাৰ এটা কন্টিনিউয়াস প্ৰসেস আমি শিকি শিকি আহিছো আমাৰ এটা লাইফ লং প্ৰসেস হয়নি ডিফিকাল্ট টু মেজার ডাইৰেক্টলি আমি ডাইৰেক্টলি মেজার কৰিব নোৱাৰো এইখিনি কাৰণ কি এইখিনি আমাৰ কি হয় qualitative changes hoy next ase includes all aspects of personality development ot amar personality jiman khini amar aspects ase gutei khini khumai pore amar public speaking or jikhini kotha ami jeneke byabohar koru ami social jikhini amar byabohar yes ami keneke kotha ko ki body language ami use korisu amar skills ki ase amar reasoning capacity ki ase so gutei bostu khini amar ki hot pore qualitative changes ot pore je eta hiku 10 bosorot jikhini changes asile 20 bosorot kintu he hikutur বহুত খিনি ডেভেলপ হৈ যায় সো সেই ডেভেলপমেন্টৰ যিখিনি চেঞ্জেস সেই গুটেইখিনি আমাৰ কিহত পৰে আমাৰ ডেভেলপমেন্টৰ আন্ডাৰত পৰি যায় ইমোশনাল চেঞ্জেস হৈ যাওক ফিজিক্যাল চেঞ্জেস হৈ যাওক গুটেইখিনি যিখিনি আমাৰ আছে সেইখিনি গুটেইখিনি আমাৰ পাৰ্সোনালিটিৰ ভিতৰত যিখিনি আছে মই হেতু কথা কৈছো সেই গুটেইখিনি আমাৰ কিহত আহি যায় ক্যাৰেক্টাৰিষ্টিক্স অফ ডেভেলপমেন্টৰ আন্ডাৰত আহি যায় এতিয়া আমি বুজো যে এই ডেভেলপমেন্ট আৰু গ্ৰোথৰ মাজত ডিফাৰেন্সটো কি পাৰ্থক্য কি আছে গ্ৰোথ আৰু ডেভেলপমেন্টৰ মাজত এটা গ্ৰোথ তো আমি জানো যে কোয়ান্টিটেটিভ হয় আমি মেজার কৰিব পাৰো জুখিব পাৰো আৰু ডেভেলপমেন্ট তো হল কোয়ালিটেটিভ আমি ডাইৰেক্টলি জুখিব নোৱাৰো yes now growth hot amar physical jikhini amar physical dimensions ase amar body eta child or jeneke physically jikhini teor develop hoi ahi thake he journey to he physical change khini ami measure koru growth or bhitor and development or bhitor ami overall change eta holistic teor jeneke development eta hol he gutei khini ami ki hot koru development or under growth hok ami measure koribo paru aru development hok ami directly measure koribo nuaru growth to eta limited age lake he hoy yes তেৰ যদি হাইট বাঢ়ি গৈ আছে কোনোবা এটা এজত কিন্তু সেই হাইটটো ৰখি যায় আৰু সেই হাইটটোৱে সদায় লাইফ লং থাকি যাব সো সেই বয়সটো লকে সেই হাইটটো বাঢ়িছে সো গ্ৰোথত কিন্তু এটা লিমিটেড এজলৈকে হে গ্ৰোথ হ'ব কিন্তু ডেভেলপমেন্টত কি হয় ডেভেলপমেন্ট ইজ আ লাইফ লং প্ৰসেস মানে লাইফ লং তেও হিকি গৈ থাকিব এন্ড ডেভেলপ হৈ গৈ থাকিব এন্ড গ্ৰোথটো হল এক্সটাৰ্নাল আমি দেখা পাও কাৰ কিমান হাইট কাৰ কিমান weight আমি জুকিলে আমি দেখা পাও কিন্তু ডেভেলপমেন্টটো কি হয় আমাৰ ইন্টাৰনেলও হয় আমাৰ এক্সটাৰ্নেলও হয় তাৰ মানে ডেভেলপমেন্টত বহুত ইন্টাৰনেল এবিলিটিজ খিনি আৰু আমাৰ এক্সটাৰ্নেলি যিখিনি আমাৰ ডেভেলপমেন্ট হৈছে সেই গুটেইখিনি আমাৰ ইয়াতে জুখা মাখা হয় এতিয়া এক্সাম্পলটো চাও এবাৰ a child gains 5 kg weight এটো কি হ'ব 5 kg weight gain কৰাটো কি হ'ব আমাৰ গ্ৰোথত পৰিব আৰু a child learns leadership skills হৈ যাওক পাবলিক স্পিকিং স্কিলস হৈ যাওক কি গুটেইখিনি কেনেকে তেও এবল হৈছে কি গুটেই স্কিলস খিনি কিহত পৰিব ডেভেলপমেন্টৰ ভিতৰত পৰিব সো আপোনালোকে হয়তো এটা বুজি পাইছে যে গ্ৰোথ এন্ড ডেভেলপমেন্টৰ মাজত পাৰ্থক্য কি আছে ওকে প্ৰিয়ম নেকাই কৈছে গুড আফটাৰনুন ম্যাম ওকে জয়ন্তই কৈছে হেল্ল ম্যাম হেল্ল এভৰিওয়ান ম্যাম ইংলিশৰ ক্লাস কেতিয়া কৰিব yes প্ৰিয়ম ইংলিশৰ ক্লাসও আমি আনিম ওকে ইংলিশৰ ক্লাসও মই লৈ আহিম ডোন্ট वरी আমাৰ যিখিনি আপকামিং এক্সামস আছে ইংলিশৰ ক্লাসও আমি মাঝে মাঝে এটা যাম ওকে ঠিক আছে ওকে now let's move on with the next concepts okay concepts bilak bujhar agote eta horu question amar CTET or question eta moi anisu previous year paper or pra je which of the following represents development
ডেভেলপমেন্ট কোনটো ৰিপ্ৰেজেন্ট কৰে গুটেকেটা অপশনস দিয়া আছে increase in height, increase in weight, improvement in reasoning ability, increase in shoe size. Eta height, weight ba jutar jonto size, jutar jor size to bahi bahi goi thake boyokhor logot. Yes, so সেই size to aru height aru weight or সেই গুটে বস্তু খিনি কি হত পৰিব আমাৰ গ্ৰোথৰ ভিতৰ পৰিব কাৰণ কি আমি জুখিব পাৰো কিন্তু improvement in reasoning ability to কিন্তু আমাৰ কিহত পৰিব আমাৰ ডেভেলপমেন্টৰ আন্ডাৰত পৰিব সো আনসাৰ টু কি কৰিছে কোৱেশ্চনত ৰিপ্ৰেজেন্টস ডেভেলপমেন্ট আনসাৰ ইজ কি আনসাৰ ইজ সি ওকে ঠিক আছে এতিয়া আমি পঢ়িলো যে পাৰ্থক্য আমি পঢ়িলো যে গ্ৰোথ আৰু ডেভেলপমেন্ট দুটা কনসেপ্ট বুজাৰ পিছত আমি পাৰ্থক্যটো আমি পঢ়িলো এতিয়া দুটাৰ মাজত নো ৰিলেশনশিপটো কি আছে দুটাৰ মাজত সম্পৰ্কটো কি আছে গ্ৰোথ আৰু ডেভেলপমেন্টৰ মাজত হেখিনি আমি পঢ়ো যে গ্ৰোথ আৰু ডেভেলপমেন্টটো কি হয় ইন্টাৰ ৰিলেটেড হয় দুইটাৰ লগত কিন্তু ইন্টাৰলিংকড হৈ আছে ওকে গ্ৰোথ কন্ট্ৰিবিউটস টু ডেভেলপমেন্ট গ্ৰোথে ডেভেলপমেন্টত কন্ট্ৰিবিউট কৰে আৰু ডেভেলপমেন্ট ডিপেন্ডস আপন গ্ৰোথ যে বয়সৰ অনুযায়ী আমাৰ চেঞ্জেস বিলাক ইমোশনাল চেঞ্জেস হৈ গৈ থাকে সো আমাৰ লগতে আমাৰ গ্ৰোথো হৈ গৈ আছে বয়সৰ লগে লগে হাইটো আমাৰ বাঢ়ি গৈ আছে ওয়েটটো হয়তো বাঢ়ি গৈ আছে এন্ড আমাৰ ইমোশনাল চেঞ্জেস খিনিও আমাৰ বাঢ়ি গৈ আছে yes so development depends upon growth হলেহে আমাৰ ডেভেলপমেন্ট কিন্তু আমাৰ হৈ থাকে okay Priyam dekai koise okay Priyam ne hoise ma'am C Pallavi dekai koise good afternoon ma'am good afternoon Pallavi dase koise C ঠিক আছে very good okay আপোনালোকে এনেকে ক্লাস বিলাক চাই থাকক okay আশা কৰিছো আপোনালোকে এই ক্লাস বিলাকৰ পৰা এই ক্লাস সমূহৰ পৰা আপোনালোকে লাভান্বিত হ'ব and যদি আপোনালোকে definitely সফল হ'ব বিচাৰিছে CTET TET আপোনালোকে আহিব পাৰে most welcome to smart preps yes okay let's continue এতিয়া however growth may occur without significant development তাৰ মানে এজন শিশুৰ মাজত ডেভেলপমেন্ট নাহিব পাৰে কিন্তু গ্ৰোথ আছে তাৰ মানে কাৰবাৰ যদি হাইটটো বেছি কিন্তু তেওঁৰ ভিতৰত থকা ৰিজনিং এবিলিটি কিন্তু নহবও পাৰে কাৰবাৰ হাইট বেছি কিন্তু আমি দেখা পাও যে বহুত ষ্টুডেন্টস কাৰবাৰ হাইট বেছি কোনোবা কাৰবাৰ weight বেছি কোনোবা overweight হয় কোনোবা underweight হয় yes বাট তেওঁলোকৰ কিন্তু সেইখিনি ডেভেলপমেন্ট কিন্তু হোৱা নাই হাইটৰ অনুযায়ী কাৰবাৰ হাইট বহুত বেছি কিন্তু সেই বয়সটোৰ অনুযায়ী তেওঁ যিখিনি ইমোশনাল যিখিনি তেওঁ ডেভেলপমেন্ট হ'ব লাগে যিখিনি তেওঁ বুজাৰ যিখিনি কেপাসিটি হ'ব লাগে তেওঁ যিখিনি ভাবা চিন্তাধাৰাৰ যিখিনি ডেভেলপমেন্ট হ'ব লাগিছিল সেইখিনি কিন্তু হোৱা নাই তাৰ মানে গ্ৰোথ হলে যে ডেভেলপমেন্ট হ'ব হেতু কিন্তু নহয় এটোই বুজাইছে যেনেকৈ ব্ৰেইনৰ গ্ৰোথ আমাৰ কিহত সাপোৰ্ট কৰে ইন্টেলেকচুৱেল ডেভেলপমেন্টত সাপোৰ্ট কৰে ব্ৰেইন গ্ৰোথ তাৰ মানে ব্ৰেইনৰ সাইজটো গ্ৰো হলে হেতু আমাৰ কিহত পৰিব গ্ৰোথত পৰিব আৰু আমাৰ কিহত সাপোৰ্ট কৰে আমাৰ ডেভেলপমেন্টত সাপোৰ্ট কৰে কি ডেভেলপমেন্ট ইন্টেলেকচুৱেল ডেভেলপমেন্ট আমাৰ থিংকিং কেপাসিটি খিনি yes ইন্টেলেকচুৱেলি বা আমাৰ ইন্টেলিজেন্স খিনি সেইখিনিত আমাৰ হেল্প কৰে এইখিনি আছিল আমাৰ ৰিলেশনশিপ কিহৰ ভিতৰত গ্ৰোথ এন্ড ডেভেলপমেন্টৰ মাজত এতিয়া আমি চাও যে গ্ৰোথ এন্ড ডেভেলপমেন্টৰ কিছুমান প্ৰিন্সিপলস আছে এইখিনি কিন্তু মোস্ট ইম্পৰ্টেন্ট আপোনালোকে প্লিজ মন দি শুনিব মোস্ট ইম্পৰ্টেন্ট হয় এইখিনি Principles of growth and development are ekhini most important section amar both CTET and TET or karone okay the development to amar continuous process hetu ami gom paisu development to amar lifelong process hoy ne development starts before birth and continues throughout life yes bacha to jonmo hoar agor pray develop hoi thake yes and continuous throughout life গুটে লাইফ লং এটা প্রসেস ফর এক্সাম্পল লার্নিং নেভার স্টপস আমার শিকাৰ কোনো বয়স নাই আমি সদায় কওঁ যে আমাৰ শিকাৰ কোনো বয়স নাই আমি শিকি গৈ থাকিব পাৰো সৰুৰে পৰা আমি যিমান বয়সলৈকে আমি শিকিব খুজো আমি শিকি থাকিব পাৰো yes so আমাৰ লার্নিং নেভার স্টপস আৰু এটো আছিল আমাৰ ডেভেলপমেন্ট ইজ কন্টিনিউয়াস ইট ইজ দ্য ফার্স্ট প্রিন্সিপল অফ both growth and development next আছে ডেভেলপমেন্ট ইজ সিকুৱেন্সিয়াল মানে সিকুৱেন্সত এটা অৰ্ডাৰত কিন্তু ডেভেলপ হয় yes যেনেকে example to saw development follows the fixed order yes keneke eta bachchatoy prothomote ki crawl koribo hike susoriboloi hike tar pisot ki koribo hike thiyo hoboloi hike tar pisot lahe lahe khuskaribo hike aru tar pisot he kintu doribo hike yes direct kintu khuz nakar hake doribo to nware হয় নে সো এই অৰ্ডাৰটো যে ক্ৰলিং প্ৰথমতে সুসৰিব শিকিব তাৰ পিছত থিয় হ'ব শিকিব তাৰ পিছতে খুস্কাৰিব শিকিব তাৰ পিছত হে দৌৰিব পাৰিব এটো এটা অৰ্ডাৰত তাৰ মানে ডেভেলপমেন্টটো এটা সিকোয়েন্সত
এটা ফিক্সড অৰ্ডাৰত হৈ গৈ আছে এই অৰ্ডাৰটো কিন্তু ভাঙিব নোৱাৰি সো এই ডেভেলপমেন্টটো আমাৰ কি হয় sequential হয় এটোৱে আমাৰ সেকেন্ড প্ৰিন্সিপলত দিয়া আছে a child cannot run before walking খোজ নাকাঢ়াকে কিন্তু দৌৰিব নোৱাৰে সো অৰ্ডাৰটো ব্ৰেক নহয় এটো আমাৰ sequential হয় সো এটো আছিল আমাৰ সেকেন্ড প্ৰিন্সিপল নাও লেটস মুভ ফৰৱাৰ্ড নেক্সট আমাৰ প্ৰিন্সিপলটো আছে development proceeds from general to specific general or pra amar specifically amar development to hoi thake yes je amar hatkhon keneke movement koribo bachcha tue hetu prothomote hike tar pisot anguli keta keneke movement koribo tar pisot hike ta mane generally keneke amar hand movements hobo hekhini general hol and specific fingers kini keneke ba keneke anguli keta apunar heri koribo pare a baby moves the entire arm first entire বাহুটো গুটে হাতখন কেনেকে লৰাব হেতু প্ৰথমতে হিকে তাৰ পিছত আঙুলি কেটা কেনেকে ভাজ কৰিব কেনেকে হিকিব সেই বস্তুখিনি পিছত হ'ব সো জেনাৰেলৰ পৰা স্পেসিফিক হৈ যায় সো ডেভেলপমেন্ট proceeds from general to specific later uses fingers precisely কেনেকে আঙুলি কেটা ভাজ কৰিব লাগে yes সো সেই গুটেখিনি প্ৰথমতে হাতখন তাৰ পিছত হে আঙুলি কেটা তাৰ মানে জেনাৰেলৰ পৰা স্পেসিফিক how beautiful this syllabus amar juntu tetor juntu syllabus ba amar juntu topic hoy yes so ekdom minute details amar hiku eta jonmor pra ekdom dangor lage keneke tor growth hoy keneke tor develop hoy he gutei bostu khini iman minutely iman precisely amar dia ase je porhi amar interest ahi jay yes so gutei journey to amar beautifully amar dhuniya ke dia ase now development proceeds from head to toe head to toe muror pra bhori anguli lake amar development to amar eta process hoy yes so prothomote amar muror pra he development hobo amar bhori anguli lake yes so eta amar ki boli koy cephalocaudal principle okay so control develops from head downward prothomote control to kintu amar head hobo tar pisot he amar ভৰি তললৈকে আমাৰ কন্ট্ৰোলটো আহে সো প্ৰথমতে আমাৰ ডেভেলপমেন্ট মুৰৰ ফালে হ'ব তাৰ পিছত আমাৰ ভৰিলৈকে আমাৰ কন্ট্ৰোলটো আহিব ওকে নেক্সট ফৰ এক্সাম্পল চাইল্ড কন্ট্ৰোলস নেক ফাৰ্স্ট দেন ট্ৰাঙ্ক দেন লেগস প্ৰথমতে মূৰটো আৰু ডিঙিটো কেনেকে সিধা কৰিব লাগে প্ৰথমতে হেতু হিকে তাৰ পিছতহে কিন্তু ভৰি হাতখিনি তাৰ পিছতহে হিকে ওকে নেক্সট আছে ডেভেলপমেন্ট proceeds from center to periphery এটো কিন্তু আমাৰ কি প্ৰিন্সিপল হয় proximodistal principle বুলি কয় proximodistal principle তাৰ মানে প্ৰথমতে আমাৰ ইন্টাৰনাল যিখিনি অৰ্গান আছে সেইখিনি আমাৰ ডেভেলপ হয় তাৰ পিছতহে আমাৰ এক্সটাৰ্নাল যিখিনি আছে সেইখিনি আমাৰ ডেভেলপ হয় ওকে সো এটা বাচ্চা জন্ম হোৱাৰ আগতে ডেভেলপমেন্ট যে ভিতৰৰ পৰাই হৈ থাকে তাৰ মানে প্ৰথমতে ইন্টাৰনাল অৰ্গানছ খিনি ডেভেলপ হৈ থাকে তাৰ পিছত বাহিৰৰ অৰ্গানছ বিলাক ডেভেলপ হ'ব সো এই গুটেই বস্তুখিনি আমাৰ গ্ৰোথ এণ্ড ডেভেলপমেন্টৰ ভিতৰত দিয়া আছে সো আপুনি ক্লাছৰুমত থিয় হৈ পেলে পঢ়ুৱাই অকল নহয় এই শিশুটো কেনেকে জন্ম হোৱাৰ পৰা কেনে ধৰণে এটা জাৰ্নি কৰি আহিছে আপুনি গুটেইখিনি বস্তু শিকি বুজিহে আপুনি এজন শিক্ষক বা শিক্ষয়িত্ৰী হ'ব পাৰিব এই পৰীক্ষাটো পাছ কৰিলে হয়নে সো এই গুটেই বস্তুখিনি পঢ়িলে আমাৰ ভাল লাগি যায় গুটেই প্ৰসেসটো এটা শিশু জন্ম হোৱাৰ পৰা আমি নিজে কেনেকে জন্ম হোৱাৰ পৰা আজিলৈকে আমাৰ গুটেই জাৰ্নিটো আমি ইয়াতে বুজি পাব পাৰো এইখিনি পঢ়িলে that is very very interesting yes so development moves from center of the body towards outer parts for example shoulder control develops before finger control ba moi hetue kolu je prothomate internal organs khini develop hobo tar pisot bahiror organs khini develop hoy jay thik ase ekhini asil amar principle aru ta principle thaki gol aru kedaman principle ase rate of development varies yes hokolore development or rate to beleg hoy goi thake yes every child develops at a different pace one child walks at 10 months aru hoyto eta beleg eta hikue 14 months othe 14 mahote kuskaribole hikibo pare yes ba kunubai hoy 10 mahote pari jabo pare so prottekta hikure kintu beleg amar developmentor juntu amar jukmak juntu hoy hetu kintu hokolore beleg hoy hokolore je same hobo hetu nohoy yes kisumanor hetu normal condition hoy hetu ইমান একু মানে এবনৰ্মাল কন্ডিশন নহয় সকলোৰে বেলেগ বয়সত হয়তো বেলেগ ডেভেলপমেন্ট হ'ব পাৰে কাৰবাৰ হয়তো স্লো হ'ব পাৰে কাৰবাৰ হয়তো ফাস্ট হ'ব পাৰে নেক্সট ইজ ডেভেলপমেন্ট ইজ প্ৰেডিক্টেবল কিছুমান ডেভেলপমেন্ট আমাৰ প্ৰেডিক্টেবল হয় যেনেকে সাৰ্টেন ডেভেলপমেন্টাল প্যাটাৰ্নস ক্যান বি প্ৰেডিক্টেড কেনেকে কি আমি প্ৰেডিক্ট কৰিব পাৰো যে আমি আগৰ পৰাই জানো যে এইখিনি ডেভেলপমেন্ট এনেও হ'বই কেনেকে most children begin speaking simple words around
here. Yes, প্ৰথমতে মা দেউতা বুলি ক'বলৈ শিকে. Yes, so এইখিনি আমি অলৰেডি জানো, আমি অলৰেডি প্ৰেডিক্ট কৰিব পাৰো আগৰ পৰাই যে প্ৰথমতে মা দেউতা বা বাই ভনী যোন আছে তেওঁলোকৰ নামটো আগতে ক'ব শিকিব, তাৰ পিছত লাহে লাহে আৰু ভাষাটো ক'বলৈ আৰম্ভ কৰিব. Yes, so এইখিনি আমাৰ কি হয় প্ৰেডিক্ট কৰিব পৰা আমাৰ কিছুমান ডেভেলপমেন্টাল চেঞ্জেছ হয়. নেক্সট ইজ ডেভেলপমেন্ট ইজ ইন্টিগ্ৰেটেড. Development is integrated. সকলোখিনি মিলাই আমি ডেভেলপমেন্ট বুলি কওঁ, যেনেকৈ মই কৈছো ইন্টাৰনেল প্লাস এক্সটাৰ্নেল. ইন্টাৰনেল খিনিও আমি ডেভেলপমেন্ট বুলি কম, এক্সটাৰ্নেল চেঞ্জেছ খিনিও কিন্তু আমি ডেভেলপমেন্ট বুলি কওঁ. এতিয়া ফিজিক্যাল যিখিনি আমাৰ ডেভেলপমেন্ট হ'ল বা ইমোশনাল ডেভেলপমেন্ট বা সোশ্যাল বিহেভিয়াৰত যিখিনি আমাৰ ডেভেলপমেন্টাল হৈ গ'ল, কগনিটিভ ডেভেলপমেন্ট, মেন্টাল গ্ৰোথ যিখিনি আমাৰ হ'ল, সেই গোটেইখিনি আমাৰ কি হয় ইন্টাৰ কানেক্টেড হয়, ইন্টাৰলিংকড হয়, বিকজ এই গোটেই বস্তুখিনি আমাৰ বডিতে হৈ আছে, আমাৰ ইন্টাৰনেলি হওক বা আমাৰ এক্সটাৰ্নেলি হওক. Yes, for example, poor health can affect learning. Poor health can affect learning. আপোনাৰ যদি স্বাস্থ্য আপোনাৰ ভাল তেতিয়াহে আপুনি শিকিব পাৰিব. আপোনাৰ যদি স্বাস্থ্যটো বেয়া হৈ থাকে আপুনি কেনেকৈ শিকিব পাৰিব? সেই কাৰণে প্ৰথমতে কোৱা হৈছে আগতে স্বাস্থ্য তাৰ পিছতহে আন বেলেগ কাম. Yes, so আপুনি আপোনাৰ স্বাস্থ্যৰ ওপৰত গুৰুত্ব দিলেহে আপুনি ভালদৰে শিকা বুজা আপুনি কৰিব পাৰিব. সেই কাৰণে আমি সদায় কৈ আহিছো যে প্ৰিপাৰেচন জাৰ্নিটোত আপুনি আপোনাৰ স্বাস্থ্যটোৰ প্ৰতি আপুনি বহুত মন দিব. Okay, so now let's continue. Okay, এতিয়া আছে আমাৰ development is individualized. Development to আমাৰ individually আমি চাব লাগিব যে every individual child is unique. মই কৈছো yes, প্ৰত্যেকটা শিশুৱে ইউনিক হয়, সকলোৰে ডেভেলপমেন্টাল কেপেবিলিটিজ বেলেগ বেলেগ, সকলোৰে গ্ৰোথ বেলেগ বেলেগ সময়ত হৈছে গ্ৰোথ ডেভেলপমেন্ট. No two children develop exactly alike. একে সময়তে একে ধৰণে কেতিয়াও ডেভেলপ হোৱা নাই তেওঁলোকে. নেক্সট আছে heredity and environment influence development. Yes, heredity মানে আমাৰ জেনেটিক যিখিনি পেৰেন্টছৰ যিখিনি কোৱালিটিজ আছে, যিখিনি ডেভেলপ পেৰেন্টছৰ যেতিয়া ডেভেলপমেন্টৰ যিখিনি সময় আছিল, যোনটো বয়সত সেই পেৰেন্টছে ডেভেলপ হৈছিল বা খোজকাঢ়িব শিকিছিল, সেম বয়সত হয়তো নিজৰ ল'ৰা ছোৱালী খোজকাঢ়িব শিকিব. সো সেইখিনি কিন্তু আমাৰ জেনেটিক্যালি আহি যায়. আৰু দ্বিতীয় কথা হ'ল আমাৰ পৰিৱেশে আমাক কিন্তু বহুত বেছি আমাক শিকায়. Yes, এটা শিশুক কিন্তু আমি কেনেকৈ তেওঁলোক শেপ দিম, কেনেকৈ তেওঁক গঢ়ি তুলিম, আমাৰ কিন্তু আমাৰ এনভাইৰনমেন্টৰ ওপৰত বহুত বেছি আমাৰ গুৰুত্বপূৰ্ণ কথা. সেইকাৰণে আমাক হেৰিডিটি এণ্ড এনভাইৰনমেন্ট, সো আমাৰ এনভাইৰনমেন্ট আমাৰ যিখিনি সাৰাউণ্ডিংছ আছে সেইখিনিয়ে কিন্তু এটা শিশুক বহুতখিনি ইনফ্লুৱেঞ্চ কৰে যে তেওঁ কেনেকৈ ডেভেলপ হ'ব. Yes, so both genetic and surroundings influence growth and development. Okay, so development বুলি ক'লে আমাৰ heredity plus environment, এটো আমাৰ 10th principle under আমি পালো. Yes, এতিয়া আমি বুজি যে factors affecting growth and development. এতিয়া আমি বুজি পালো যে পাৰ্থক্য কি আছে, সম্পৰ্ক কি আছে, আমি বুজি পালো যে principles of development কি আছে. এতিয়া আমি বুজিব চেষ্টা কৰিম factors affecting growth and development. Internal কিছুমান factors আছে যিখিনিৰ কাৰণে আমাৰ ডেভেলপমেন্ট হওক বা গ্ৰোথ আমাৰ গোটেইখিনি আমাৰ এফেক্ট কৰিব, যেনেকৈ আমাৰ জেনেটিক কথাটো মই ক'লো. সেকেন্ডলি আমাৰ ইন্টেলিজেন্সৰ ওপৰতো আমাৰ গুৰুত্ব দিয়া হৈছে. তাৰপিছত আমাৰ হৰমোনছখিনিৰ ওপৰতো গুৰুত্ব দিয়া হৈছে, আমাৰ স্বাস্থ্যৰ ওপৰত গুৰুত্ব দিয়া হৈছে, বা আমাৰ যিখিনি মেচুৰেশ্যন সেই গোটেইখিনি আমাৰ ওপৰত গুৰুত্ব দিয়া আছে. এইখিনি হ'ল আমাৰ ইণ্টাৰনেল ফেক্টৰ্ছ. নেক্সট আহিব আমাৰ এক্সটাৰ্নেল ফেক্টৰ্ছ. এক্সটাৰ্নেল ফেক্টৰ্ছ মই কৈছিলো যে আপোনালোকৰ সাৰাউণ্ডিং পৰিৱেশ. সো পৰিৱেশৰ বুলি কথা ক'ব গ'লে প্ৰথমতে কিন্তু ক'ৰ পৰা শিকে, প্ৰথমতে নিজৰ ঘৰখনৰ পৰাই কিন্তু শিক্ষা আৰম্ভ হয় বুলি কোৱা হয়. ইয়েছ, তাৰ পিছতহে কিন্তু স্কুল, হয়নে? সো প্ৰথমতে আমি নিজৰ ঘৰখনৰ পৰাই আমি শিক্ষা লাভ কৰোঁ. সো আমাৰ ফেমিলি, আমাৰ ঘৰৰ মানুহখিনিয়ে আমাক শিকায়. সো ফেমিলি, তাৰ পিছত আমাৰ স্কুলখন, তাৰ পিছত আমি আমাৰ সোসাইটিখনৰ পৰা আমি শিকো. নেক্সট হ'ল আমি যিখিনি নিউট্ৰিশ্যন আমাৰ বডিয়ে পাই আছে তাৰ থ্ৰুৱেদিও কিন্তু আমাৰ গ্ৰোথ হয়, তাৰ থ্ৰুৱেদিও আমাৰ ডেভেলপমেন্ট হয়. ইয়েছ, তাৰ পিছত আমাৰ পৰিৱেশ এনভাইৰনমেন্ট আৰু বাকি যিখিনি আমাৰ পিয়াৰ গ্ৰুপছ আছে, আমি যাক লগ ধৰা আমাৰ ৰিলেটিভছ সকল হওক বা আমাৰ ফ্ৰেণ্ডছ সকল হওক, সো সেই গোটেই বস্তুখিনিৰ ওপৰত নিৰ্ভৰ কৰি, এই গোটেই ফেক্টৰ্ছৰ ওপৰত নিৰ্ভৰ কৰি এক্সটাৰ্নেল ফেক্টৰ্ছ এণ্ড বোথ ইণ্টাৰনেল ফেক্টৰ্ছ আমাৰ গ্ৰোথ আৰু ডেভেলপমেন্ট হয়. I hope আপোনালোকে বুজি পাই গৈ আছে. এতিয়া আমি যিহেতু এই গোটেই বস্তুখিনি পঢ়িছো, ইয়াৰ পৰা আমি কি শিকিলো বা আমি শিক্ষক বা এগৰাকী শিক্ষয়িত্ৰী হিচাপে আমি ইয়াৰ পৰা কি শিকিব পাৰো, কিয় আমি এইখিনি বস্তু পঢ়িছো, তাৰ পৰা আমাৰ কি লাভ হ'ব, সেই গোটেই বস্তুখিনি আমাৰ ইমপ্লিকেশনছখিনি, আমাৰ এডুকেশ্যনেলি আমাৰ যিখিনি ইমপ্লিকেশনছ থাকে আমাৰ টিচাৰ্ছ সকলৰ কাৰণে, সেইখিনি কিন্তু আমি পঢ়িব গৈ আছো. প্ৰথমতে হ'ল যে ৰেসপেক্ট ইণ্ডিভিজুৱেল ডিফাৰেন্সেছ. প্ৰত্যেকটা শিশু বেলেগ বেলেগ ঘৰৰ পৰা আহিছে, বেলেগ বেলেগ পৰিৱেশৰ পৰা আহিছে. কোনোবাই যদি চৰ অঞ্চলৰ পৰা আহিছে, কোনোবাই বহুত বেছি ভাল ফেমিলিৰ পৰা আহিছে, একদম আৰ্বান এৰিয়াজৰ পৰা, চিটিৰ পৰা আহিছে. ইয়েছ, প্ৰত্যেকটা শিশুৰ নিজৰ নিজৰ ভাষা আছে, নিজৰ নিজৰ কালচাৰ আছে,
yes বা কি লৈ আহিছে তেওঁ নিজৰ এটা পাষ্ট কেনেকুৱা ধৰণৰ লৈ আহিছে স্কুলখনত আহাৰ আগতে আপোনাৰ ক্লাছৰুমটোত বহাৰ আগতে তেওঁ কেনেকুৱা ধৰণৰ পৰিবেশৰ পৰা আহিছে বহুত বেছি ভাল পৰিবেশৰ পৰা আহিব পাৰে বা বহুত বেছি গালিগালাজ এনেকুৱা ধৰণৰ পৰিবেশৰ পৰাও তেওঁ বহুত বেছি গালিগালাজ খাই মেলিও আহিব পাৰে বহুত দুখৰ এটা পৰিবেশৰ পৰাও আহিব পাৰে সো সেই প্ৰত্যেকটা শিশু কেনেকুৱা ধৰণৰ পৰিবেশৰ পৰা আহিছে আপোনাৰ ক্লাছত সেই গুটেই বস্তুখিনি আপুনি মন কৰিহে কিন্তু আপুনি আপোনাৰ শিক্ষা প্ৰদান কৰিব লাগিব প্ৰত্যেকজন শিশুৰ কথা মনত ৰাখি yes so আপুনি প্ৰত্যেকটা শিশুক আপুনি ৰেসপেক্ট কৰিব লাগিব আপুনি সন্মান কৰিব লাগিব তেওঁৰ যিখিনি নিজৰ কালচাৰ যিখিনি নিজৰ ডিফাৰেন্স আছে নেক্সট হল আমাৰ যোনটো এডুকেশ্যন বা আমি যোনটো শিক্ষা প্ৰদান কৰিম সেইটো কিন্তু আমাৰ চাইল্ড সেন্ট্ৰিক টিচিং হ'ব লাগিব আমি টিচাৰ সেন্টাৰ্ড টিচিং আমি কিটাও কৰিব নোৱাৰো টিচাৰ সেন্ট্ৰিক এডুকেশ্যন আমি কিটাও দিব নোৱাৰো টিচাৰ সেন্ট্ৰিক এডুকেশ্যন মানে যোৱাকালি ক্লাছটো মই কৈছিলো টিচাৰ সেন্ট্ৰিক এডুকেশ্যন মানে হল আপোনাৰ যদি আপুনি নিজৰ মতে নিজে পঢ়াই গৈ আছে আপুনি কাৰো কোনো শিশুৰ কথা কোনো ষ্টুডেন্টৰ কথা আপুনি মন দিয়া নাই বুজিছে নে নাই আপুনি সেইখিনি চোৱা নাই আপুনি নিজে ক্লাছটোত আহিছে নিজৰ মতে পঢ়াইছে আপুনি গুছি গৈছে তেতিয়া হলে কিন্তু আমাৰ ভালকে শিক্ষা প্ৰদান কৰিছে আপুনি ক'ব নোৱাৰে আপুনি সদায় child centric education to report গুৰুত্ব দিব লাগিব child centric education মানে সেইটো যে প্ৰত্যেকটা শিশু বেলেগ ডিফাৰেন্ট ব্যাকগ্ৰাউণ্ডছৰ পৰা আহিছে তেওঁৰ বেলেগ needs আছে children with special needs বুলি আমাৰ সিলেবাসতে আছে আমাৰ ইনক্লুসিভ এডুকেশনৰ আন্ডাৰতে আছে সো কোনোবাই হয়তো স্পেশালি এবলড চিলড্ৰেনও হ'ব পাৰে yes তেওঁ মানসিকভাৱেও কিন্তু কিবা ভাগি পৰিব পাৰে তেওঁ মানসিকভাৱে সুস্থ নহব পাৰে সো গোটেই বস্তুখিনি কিন্তু আছে সেই গোটেই বস্তুখিনি আপুনি মন কৰি আপোনাৰ চাইল্ড সেন্ট্ৰিক এডুকেশ্যনৰ ওপৰত আপুনি এগৰাকী ভাল শিক্ষক বা শিক্ষয়িত্ৰী হিচাপে আপুনি শিক্ষা প্ৰদান কৰিব লাগিব নেক্সট হল আমাৰ আন্ডাৰষ্টেণ্ড ডেভেলপমেন্টাল ষ্টেজেছ আমাৰ কিছুমান ডেভেলপমেন্টাল চেঞ্জেছ আছে আমাৰ শিশুসকলৰ সেই গোটেই বস্তুখিনি আপুনি মন কৰিবলগীয়া আমাৰ বেলেগ থিওৰিজ আছে সেই গোটেই থিওৰিজখিনি আমি পঢ়িম এণ্ড প্ৰত্যেকটা শিশুৰ ভিতৰত আমাৰ যিখিনি কগনিটিভ ডেভেলপমেন্টাল আমাৰ ষ্টেজেছ দিয়া হৈছে কিমান বয়সৰ পৰা কিমান বয়সলৈকে কি ডেভেলপমেন্ট হয় আমি গোটেইখিনি পঢ়ি যাম yes সো সেই গোটেই ডেভেলপমেন্টাল ষ্টেজেছ কেইটা আপুনি বুজিব লাগিব আপুনি এটা সাপোৰ্টিভ লাৰ্নিং এনভায়ৰনমেন্ট আপুনি ক্ৰিয়েট কৰিব লাগিব আপুনি বহুত বেছি সাপোৰ্ট কৰিব লাগিব আপুনি অকল এগৰাকী টিচাৰ ক্লাছৰ ভিতৰতে নহয় আপুনি এগৰাকী মেন্টৰো হয় আপুনি এগৰাকী গাইডো হয় yes ক্লাছৰুমৰ বাহিৰতো কিন্তু আপুনি guide mentor teacher গুটেখিনি হয় সো আপুনি কেনেকে সাপোৰ্টিভ এটা এনভায়ৰনমেন্ট আপুনি পৰিবেশ এটা ক্ৰিয়েট কৰিব তেওঁলোকৰ কাৰণে হেতু কিন্তু বহুত গুৰুত্বপূৰ্ণ কথা এটো এটা আমাৰ এডুকেশনাল ইমপ্লিকেশন হয় আমাৰ টিচাৰ্স সকলৰ কাৰণে আৰু আপুনি কম্পেয়াৰ কৰিব নোৱাৰিব যে আন এটা শিশুৰ লগত আৰু এটা শিশুৰ লগত আপুনি কম্পেয়াৰ কৰিব নোৱাৰে ষ্টুডেন্টছৰ মাজত আপুনি কম্পেয়াৰিজন কৰিব নোৱাৰে গুটেখিনি কথা আপুনি মন কৰি তেওঁলোকক ইচ এণ্ড এভৰিওয়ান সবকে আপুনি ৰেসপেক্ট কৰিব লাগিব নেক্সট এনকাৰেজ হলিষ্টিক ডেভেলপমেন্ট তেওঁৰ গুটেই হলিষ্টিক্যালি তেওঁ ডেভেলপ হোৱাটো আপুনি গুৰুত্ব দিব লাগিব অকল যে আপোনাৰ ক্লাছটোত পঢ়ি আছে অকল হেতুৱে নহয় তেওঁ গুটেই কথাখিনি তেওঁৰ স্বাস্থ্য কেনেকুৱা তেওঁ বুজিছে নে নাই তেওঁ মানসিকভাৱে ঠিকে আছে নে নাই তেওঁ ফুৰ্তিত আছে নে নাই তেওঁ কেনেকে শিকিছে কেনেকে বুজিব সেই গুটেই বস্তুখিনি আপুনি হলিষ্টিক্যালি তেওঁৰ ডেভেলপমেন্টৰ ওপৰত আপুনি এগৰাকী ভাল শিক্ষক শিক্ষয়িত্ৰী হিচাপে আপোনালোকে সেই বস্তুখিনি মন কৰিব লাগিব এইখিনি আছিল আমাৰ এডুকেশ্যন ইমপ্লিকেশনছ আমাৰ গ্ৰোথ এণ্ড ডেভেলপমেন্টৰ ভিতৰত এটা গ্ৰোথ এণ্ড ডেভেলপমেন্টৰ দুটা কনসেপ্ট আমি আজি বহুতখিনি বেসিকৰ পৰা আমি বুজিব চেষ্টা কৰিছো তাৰ মিনিংস কি আছে তাৰ মাজত আমাৰ ডিফাৰেন্স কি আছে পাৰ্থক্য কি আছে তাৰ মাজত সম্পৰ্ক কি আছে ডেভেলপমেন্টৰ মাজত আমাৰ কি প্ৰিন্সিপলস আছে গুটেখিনি আমি বুজিলো গুটেই কেটা কনসেপ্ট আমি কিছুমান এক্সাম্পলছৰ লগত বুজিছো লাষ্টত আমি পঢ়িলো যে এডুকেশনাল ইমপ্লিকেশনছ আমাৰ টিচাৰ্স সকলে আমাৰ শিক্ষক বা শিক্ষয়িত্ৰী এগৰাকীয়ে কি মন কৰিবলগীয়া কথা এই দুটা কনসেপ্টৰ পৰা বা আমি কি শিকিবলগীয়া কথা আছে সেইখিনি পঢ়িলো আৰু আগন্তুক ক্লাছত আমি লৈ আহিম আমাৰ ভেৰিয়াছ ডেভেলপমেন্টাল ষ্টেজেছ খিনি দেন আমি মুভ অন কৰিম আমাৰ থিওৰিজ বিলাকৰ মাজলৈ যিখিনি আমাৰ মোস্ট ইম্পৰ্টেন্ট কনসেপ্ট তাৰ পিছত আমি ইনক্লুসিভ এডুকেশ্যন হক গুটেই এটা টপিক আমি লাহে পঢ়ি গৈ থাকিম আপোনালোকে এই লাইভ সিৰিজটো সদায় আমাৰ 1:45 PM ৰ পৰা আৰম্ভ হ'ব অকমান আকপিস হ'ব পাৰে আপোনালোকে এডজাস্ট কৰি ল'ব সো একৰ্ডিংলি এভৰি ডে আপোনালোকে সদায় আহিব ক্লাছটো কৰিব আশা কৰিছো এই ক্লাছটোৰ পৰা আপোনালোকে লাভান্বিত হ'ব আৰু এটা কথা শেষত ক'ব বিচাৰিছো সকলোৱে যদি সফল হ'ব বিচাৰিছে ডেফিনেটলি আমাৰ যিখিনি পেইড ক্লাसेस থাকে তাতে আমি আৰু ডেসক্ৰিপটিভলি পঢ়াও যদি আপোনালোকে বিচাৰিছে এডমিশনছ ল'বলৈ ওয়েলকাম মোস্ট ওয়েলকাম টু স্মাৰ্ট প্ৰেক্স গুটেইখিনি ডিটেইলছ আপোনালোকে ভিডিঅ'ৰ কমেন্ট সেকশন বা ডেসক্ৰিপশন সেকশনত পাই যাব do contact us and most welcome to Smart Preps. এইখিনি আছিল আজি আমাৰ এই ক্লাছটোত see you in the next video with a new topic. Until then, keep studying and keep revising. Thank you everyone. Have a nice day ahead.